নমস্কার স্টুডিওত মই প্রাঞ্জল মধ্যপ্রাচ্যৰ ভাবুকি হামাস সহায় কৰি আছে ইৰানে ভাবিলে অলপ ভয় লগা চিন্তা কৰিবলগীয়া ইজৰাইলে ধাৰাবাহিকভাৱে দাবী কৰি আছে যে ইৰানৰ মদতপুষ্ট হৈ হামাসে কাম কৰি আছে ইৰানে পিছফালৰ পৰা হামাসক সহায় কৰি আছে আমি জানো যে ইৰান পাৰমাণৱিক অস্ত্ৰ নিৰ্মাণৰ বাবে আগবাঢ়িছে ইতিমধ্যে প্ৰাৰম্ভিক পৰ্যায়ৰ পাৰমাণৱিক অস্ত্ৰ ইৰানে নিৰ্মাণ কৰিবলৈ সক্ষম হৈছে কিন্তু সেই পাৰমাণৱিক অস্ত্ৰ নিৰ্মাণত ইজৰাইল আৰু আমেৰিকাই এটা সময়ত বাধা প্ৰদান কৰিছিল আনকি ইজৰাইলৰ বায়ু সেনা বাহিনীকৈ ইৰানত আক্ৰমণো সংঘটিত কৰিছিল আৰু সেই ঘটনাৰ চাঞ্চল্য মাৰ যোৱাই নাছিল মাত্ৰ কেইবছৰমান আগৰ ঘটনা আছিল তাৰ পাছতে হঠাতে হামাছে আক্ৰমণ কৰি দিলে ইজৰাইলক এতিয়া ইজৰাইলে দাবী কৰিছে যে এই হামাছক ইৰানে সহায় কৰিছে হ'বও পাৰে কাৰণ ইৰানৰ ওপৰত প্ৰথমে ইজৰাইলে আক্ৰমণ কৰি লৈছিল ইৰানে পাৰমাণৱিক অস্ত্ৰ নিৰ্মাণ কৰিব বিচাৰে কিন্তু ইজৰাইল আৰু আমেৰিকাই পাৰমাণৱিক অস্ত্ৰ নিৰ্মাণ কৰিব তেওঁলোকক নিদিয়ে ক'ৰবাত ভাবুকি আহিব পাৰে বুলি চিন্তান্বিত হৈ পৰিছে কাৰণ এতিয়া পাৰমাণৱিক অস্ত্ৰ বিশ্বৰ বাবেই ভাবুকি আৰু সেই পাৰমাণৱিক অস্ত্ৰ নতুনকৈ ইৰানে নিৰ্মাণ কৰাটো হয়তো আমেৰিকায়ো সহ্য কৰিব পৰা নাই ইজৰাইলেও সহ্য কৰিব পৰা নাই আৰু সেয়েহে হয়তো ইৰানে ভাবিছে যে আমি পাৰমাণৱিক অস্ত্ৰ নিৰ্মাণত যিহেতু তোমালোকে বাধা প্ৰদান কৰিছা আমাৰ প্ৰাৰম্ভিক কামবোৰে হ'ব দিয়া নাই সেয়েহে আমি তোমালোকক যুদ্ধত ব্যস্ত কৰি ৰাখিম সেইবাবেই হামাছে ইজৰাইলত আক্ৰমণ কৰিলে নেকি সেইবাবেই ইৰানে হামাছক সহায় কৰিলে নেকি ইজৰাইলত আক্ৰমণ কৰিবলৈ অস্ত্ৰৰ যোগান ধৰিলে নেকি অৰ্থৰ যোগান ধৰিলে নেকি এটা হাজাৰ কোটি টকীয়া প্ৰশ্ন কিন্তু বেঞ্জামিন নেতানাহু ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে কৈছে যে হামাছে যোৱা 16 বছৰ ধৰি গাজাক ৰক্তাক্ত কৰি আছে গাজাক অশান্ত কৰি আছে কিন্তু গাজাবাসীয়ে হামাছৰ পৰা কি পাইছে কেৱল পাইছে তেজ আৰু দৰিদ্ৰতা নিৰীহৰ তেজ আৰু দৰিদ্ৰতাহে হামাছে গাজাবাসীক উপহাৰ দিছে এতিয়া মৰ্মে মৰ্মে উপলব্ধি কৰাটো প্ৰয়োজন আৰৱ দেশবোৰেও যে ইৰানে প্ৰকৃততে নিজৰ স্বাৰ্থৰ বাহিৰে একো নিবিচাৰে হামাছক গাজাখন অশান্ত কৰাই ৰাখিছিল আৰু লগতে হামাছৰ দ্বাৰা ইজৰাইলক আক্ৰমণ কৰাইছে ইৰানে ইৰানে আন একো বিচৰা নাই ইৰানে মাত্ৰ অশান্ত হৈ থকাটো বিচাৰিছে ইজৰাইল আৰু ইয়াৰ সীমামূৰীয়া অঞ্চলবোৰ ইয়াৰ এটা পূৰ্ব পৰিকল্পনাৰ অংশ বুলি দাবী কৰিছে ইজৰাইলে আনকি ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰী ইয়ান গেলেটে কৈছে যে আৰৱ বিশ্বৰ প্ৰতিজন নেতাই প্ৰতিজন ৰাষ্ট্ৰনেতাই এইখিনি কথা উপলব্ধি কৰাটো প্ৰয়োজন যে হামাছ কিমান ভয়ংকৰ হ'ব পাৰে মধ্যপ্ৰাচ্যৰ বাবেও ভয়ংকৰ হ'ব পাৰে ইৰানৰ যদি সহায় পাই থাকে এনেধৰণে মধ্যপ্ৰাচ্যৰ বাবে ভয়ংকৰ বিশ্বৰ আন প্ৰান্তৰ বাবেও ভয়ংকৰ বা বিপদজনক কাৰণ এটা সময়ত আমেৰিকাই যেনেধৰণে উগ্ৰপন্থী সংগঠনৰ জন্ম দিছিল আল কায়দা আৰু আন একাংশৰ কিন্তু সেই উগ্ৰপন্থী সংগঠনে এটা সময়ত আহি আমেৰিকাত আক্ৰমণ সংঘটিত কৰিছিল ঠিক একেধৰণেই ইৰানে জন্ম দিয়া বা ইৰানে সহায় কৰা এই হামাছে ওলোটাই যে ইৰানক আক্ৰমণ নকৰিব তাৰো মানে নাই হয়তো কিবা কাৰণত ওলোটাই হামাছে ইৰানকো আক্ৰমণ কৰিব পাৰে হামাছে বিশ্বৰ আন আন দেশকো আক্ৰমণ কৰি দিব পাৰে আৰৱৰ আন আন দেশকো আক্ৰমণ কৰি দিব পাৰে তাত হয়তো অস্বাভাৱিকতা একো নাথাকিব কাৰণ উগ্ৰপন্থী সংগঠনৰ সেইটোৱে হৈছে নীতি শ্ৰুতলিপিমতে তেওঁলোকে কাম কৰে তেওঁলোকৰ প্ৰকৃত অৰ্থত কোনো আদৰ্শ নাথাকে তেওঁলোকৰ প্ৰকৃত অৰ্থত মনস্তাত্বিক দিশটো সিমান টনকিয়াল নহয় তেওঁলোকে নিজৰ স্বাৰ্থৰ বাবে কোনো আদৰ্শক গুৰুত্ব নিদিয়ে নিজৰ স্বাৰ্থ আৰু টকা সেইটোৱেই তেওঁলোকৰ মূল কাৰণ বা মূল উদ্দেশ্য তাৰ বাবে তেওঁলোকে এই যুদ্ধ বিগ্ৰহত লিপ্ত হৈ থাকে তাৰ বাহিৰে তেওঁলোকে চকুৰে আন একো নেদেখে এনেধৰণেই অভিযোগবোৰ উত্থাপন কৰিছে ইজৰাইল চৰকাৰৰ তৰফৰ পৰা আৰু আমি শেহতীয়াকৈ যি তথ্য লাভ কৰিছোঁ সেই অনুসৰি হামাছক এফালে ইৰানে সহায় কৰি থকাৰ অভিযোগটো উত্থাপন কৰিছেই ইজৰাইলে লগতে হামাছক উত্তৰ কোৰিয়াৰ তৰফৰ পৰাও সহায় কৰা হ'ব বুলি যিজন উত্তৰ কোৰিয়াৰ একচত্ৰী শাসক কিম জং উন তেওঁ ঘোষণা কৰি থৈ দিছে কিম জং উনে কৈছে যে আমি হামাছক সম্পূৰ্ণ সহায় সহযোগিতা আগবঢ়াম তেনেহ'লে এতিয়া হামাছক দুখন দেশে সহায় কৰি আছে নেকি এফালে ইৰাণ আনফালে উত্তৰ কোৰিয়া সাধাৰণতে এইবোৰক ছায়া যুদ্ধ বুলি কয় নিজৰ স্বাৰ্থৰ বাবে যেতিয়া নিজ দেশৰ সৈন্য বাহিনীক নিয়োগ নকৰি উগ্ৰপন্থী সংগঠনক ব্যৱহাৰ কৰে তেতিয়াই ই হৈ পৰে অতি ভয়ংকৰ যেনেধৰণে বৰ্তমান ভাৰতৰ বিৰুদ্ধে পাকিস্তানে উগ্ৰপন্থীক ব্যৱহাৰ কৰি আছে ইয়াৰ যুগ যুগ ধৰি চলি আহিছে পাকিস্তানে পোনপটীয়াকৈ যুদ্ধ নকৰি উগ্ৰপন্থী সংগঠনক ব্যৱহাৰ কৰে
যদিও ভাৰত পাকিস্তানৰ মাজত কেবাখনো পুনপতীয়া যুদ্ধ হৈছে তাৰ পাছতো সেই যুদ্ধৰ পাছতো তেওঁলোকে উগ্ৰপন্থীক ব্যৱহাৰ কৰি দিয়ে ভাৰতক অশান্ত কৰি ৰখাৰ বাবে ইৰাণেও বা উত্তৰ কোৰিয়াৰ সৈতে কৰি আছে নেকি ইৰাণৰো সেইটোৱে লক্ষ্য নেকি যে ইজৰাইল অশান্ত হৈ থাকক তেতিয়া আমি আমাৰ পাৰমাণৱিক অস্ত্ৰবোৰ ভালদৰে নিৰ্মাণ কৰিব পাৰিম আমাক বাধা দিওঁতা কোনো নাথাকিব যিমান অশান্ত হৈ থাকে হৈ থাকক আমাৰ একো লছ নাই আমাৰ লাভহে আছে আমি আমাৰ ইপ্সিত লক্ষ্যত উপনীত হ'বলৈ সক্ষম হ'ম এইবোৰ যুদ্ধৰ বাবেই হ'ব পাৰে নেকি নে ইজৰাইলে বোকাত মিছা মাতিছে কি হ'ব পাৰে আচলতে এই সমগ্ৰ বিষয়টো এতিয়াও ৰহস্যৰ আৱৰ্তত কিন্তু ইজৰাইলে পোনপটীয়াকৈ কৈছে যে সেই দেশখনৰ প্ৰধানমন্ত্ৰীয়ে হওক অথবা প্ৰতিৰক্ষা মন্ত্ৰীয়ে হওক যে বিশ্বক আগন্তুক ভয়ংকৰ দিনৰ পৰা যদি ৰক্ষা কৰিব লাগে তেনেহ'লে ইৰাণৰ দৰে দেশবোৰক ভালদৰে চিনি থোৱাটো প্ৰয়োজন বিশ্বৰ প্ৰতিখন দেশে ইৰাণৰ দৰে দেশ যি দেশে উগ্ৰপন্থীক ব্যৱহাৰ কৰিছে উগ্ৰপন্থীক সহায় কৰি আছে সেই দেশবোৰক চিনি থোৱাটো প্ৰয়োজন কাৰণ এই দেশবোৰেই প্ৰকৃত অৰ্থত বিপদজনক